Hello everyone, welcome back to my YouTube channel. More YouTube or अन्य ভিডিও লৈ আপোনালোক সকলোকে স্বাগতম জনালো। আজি এটা নতুন ভিডিও লৈ আহিছো সাদৰত পটি কেনেকৈ লগাব লাগে। ভিডিওটো হেকলৈ চাই যাব। আহক এতিয়া ভিডিওটো আৰম্ভ কৰো। প্ৰথমতে পটিটো ফুল থকা ফালে উলুটাই দুটা মিলাই কিনে সিলাই লগাই দিম। এখন সাদৰত 6টা কৈ পটিৰ প্ৰয়োজন হয়। এতিয়া মই এফালৰ কাৰণে 3টা পটি সিলাই লম। Celestial messengers reminding us that even the smallest rock can have a hand at sculpting worlds. Asteroid. আপোনালোকে ইউটিউব চেনেলটো সাবস্ক্ৰাইব কৰি ল'ব কাষত থকা বেল আইকনটো ক্লিক কৰি দিব যেতিয়া নতুন ভিডিও আপলোড কৰা হ'ব সকলোতকৈ আগতীয়াকে নটিফিকেশন পাই যাব পটি লোৱাৰ প্ৰথমটো সিলাই কৰা হৈ গল Rests on the edge of this delicate balance between creation and chaos. Asteroid. এতিয়া দ্বিতীয়টো সিলাই লগাই দিম আজিৰ ভিডিওটো ইমানেই আছিল ভিডিওটো চাই কেনে পালে জনাবলৈ নেপাহৰিব লগতে লাইক সাবস্ক্ৰাইব কমেন্ট শেয়াৰ কৰি দিব Sculpting worlds.